তুমি মেলি মেলি গৈছিলো মই নলবাৰী। আৰু যদি ইয়াৰ আগৰ ভিডিঅ'টো চোৱা তেনেহ'লে গাইজ সকলোৱে চাই ল'বা, মই ডিছক্ৰিপশ্যন লিংকটো দি দিম। আৰু মই এনেকৈ গৈ থাকোঁ আৰু ইয়াতে দেখা পালোঁ ৰুজি দুটা, মানে বেতাল দাঁত নাই নেকি? পেটাল নিপু ক'ৰবাত গেছি যে কৈছে মোৰ নাচো, মই গৰু নিবি আছো, গৰু নিবা দাড়িকেইটা কিন্তু মজা একদম পুৰা লাগি থাকে, দাড়িটা লাগে মানুহ লাগে ন, দাড়ি ইম্পৰ্টেণ্ট বস্তু, মাই টাং। আমি বোলা আহিলোঁ আৰু ৰূপজাক লগ পাই ভাল লাগিল। আৰু এনেকৈ গৈ গৈ পাইছিলোঁ হৰ্ষিতা তোৰ ঘৰ। ইয়াৰ খুৰী খুৰী চিনি পাইছে নে? পাইছোঁ। আৰু এই হৰ্ষিতা কি কৰি আছা তুমি? আৰু ইয়াত খুৰা আছে, বাতৰি ব্লগ আৰু মোৰ লগত আছে ভাই, যদি জমা বেছি থাকে এখন। আৰু এতিয়া মই ক'ত যাই আছো? আৰু ছাসপেন্স দিয়ে পুৰা একদম আগতে বহি আছে। আরে দোকান ও ছাসপেন্স কি কেস সেস বলে। আরে লিমদা খবর ভাল? এ মজা একদম লগ পালো, ভাল লাগিল। আরে এ দোকান এবৰ কি নতুন নতুন আহিছে নেকি? নতুন তো আছে। হ্যাঁ খোলাই নাই পুরো, একদম খোলাই নাই, খুলি মারো। আর মই ভিডিও আপলোড দিয়েছো, গেছাও ওয়াইফাইলে নে। আর এইবোৰ পুরা নতুন নতুন স্টক ভর্তি হয়েছে। নির্মলা ডিম্পুতা নাই নেকি? নাই, গুৱাহাটী গৈছে। গুৱাহাটী গৈছে কেতিয়া বা? আজি ৰাতি আহিলে, ৰাতি হ'ব নাহিব পাৰে, পাত্তা নাই, মানে লগ নাপাম আৰু আজি, কপাল বেয়া। আৰু মোৰ যিহেতু হেলমেটটো বেয়া হৈছে, গতিকে গহপুৰটো ফিটিং কৰাৰ কাৰণে এটা ভাল হেলমেট লাগে মোক, গতিকে ইয়াৰ পৰা এটা লৈ লওঁ। যিহেতু আহিলোঁ ডিম্পুতাকতো লগ নাপালোৱে, কি বেচাৰা দেখা পাম বুলি আহিছিল। গ্লাছটো ব্লেক হ'ব, ব্লেক হ'ব যদি প্ৰব্লেম নাই, ৰাতি গ্লাছটো উঠাই চলিব লাগে। আৰু ইউ লৈ লৈছে কোনটো? এইটো দুটা পুৰা মেট কালাৰ, মেট কালাৰ আজিকালি বেছি চলে। চাই লওক প্ৰাইচটো অলপ ডিছকাউণ্ট কৰি দিব, ডিছকাউণ্ট কৰি দিম, চব অলপ স্পেচিয়েল। এই ঘড়ীটো ভাল লাগছে পুৰা একদম, চাকাৰ ঘড়ী, গাড়ীৰ চাকাৰ আছে না? গাড়ীৰ চাকাৰ। আৰু লগতে এইটো লৈ ল'লোঁ গোপ্ৰোৰ, এইটো গোপ্ৰো স্ক্ৰেপ বুলি কৈ হেলমেটত লগাই লৈ, এইটো পিছত গোপ্ৰোটো লগ পাব পাৰি, মই দেখাই দিছোঁ। মই সোমোৱাৰ পৰা গাইছ পুৰা একদম কাষ্টমাৰ ভৰ্তি হৈ গ'লে, ময়ে লক্ষী আছিলোঁ নেকি? ডিম্পুদা লক্ষী ময়ে চাগে দোকানৰ, আপোনাৰ দেখিছেনে পুৰা কাষ্টমাৰ, দোকানত বহুত ভিৰ, গতিকে ভিডিঅ' বনোৱা নহ'ল। আৰু হেলমেট চেলমেট লৈ পিনে আমি ওলাই আহিলোঁ, আৰু এতিয়া আমি কিবা এটা খাম আৰু ইয়াৰ পৰা যাম আৰু ঘৰত।